হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে। চ' আজি এটা নতুন জেগাত আহিছোঁ, চাই থাকক। তো ভাল লগা জেগা এটা চাই আছোঁ, তাতে আহিলোঁ। তো আমি দেখাই দেখিম, চাই থাকক। কিয় আহিছোঁ, কিহৰ কাৰণে আহিলোঁ, চব দেখাই আছোঁ আপোনালোকক, চাই থাকক। এতিয়া যাই আছোঁ গাড়ীত। এয়া আপোনাৰ হেৰি পালোঁ আহি, চ' যাই আছোঁ, চাওক। তো এইফালে আগত আহি আছোঁ। এতিয়া আহি থাকিলোঁ আমি। তো নতুন জেগা এটাত যাই আছোঁ আপোনাৰ এইফালে খানাপাৰাৰ ছাইডত। তো আহি আছোঁ, এইবিলাক কাম কৰি আছে, চাওক। এইবিলাক চলি আছে কাম। তো এতিয়া আপোনাৰ আমি আহি যোৰাবাট পালোঁ হা। তো এই যোৰাবাটত যাই আছোঁ। ইয়াৰ পিছত যাম আপোনাৰ আমি জাগিৰোড, তাৰপিছত আপোনাৰ সেইফালে লোকেশ্যনত যাম। তো আহি আছোঁ। আজি মোৰ গাটো বেছি ভাল নহয়, আহি আছোঁ, চাওক। এইফালে যোৰাবাট পালোঁ। তো এতিয়া আহি আছোঁ, জেগাটো পাম আৰু। তো ইয়াতে আহিলোঁ, এইটো ওপৰৰ পৰাই চালোঁ, এইটো আপোনাৰ ইয়াত আহিছোঁ। এইফালে আগৰ ফালে আছে ভাল লগা জেগাটো। তো এইটো নদীটোৰ তলত আছে আপোনাৰ, চাওক। ওপৰৰ পৰাই ল'লোঁ সেইবিলাক। তো এতিয়া আহি আছোঁ আগৰ ফালে। এইবিলাক চাওক, ভাল লাগে আৰু মানে ধুনীয়া জেগা, লোকেশ্যনটো, পানী এইবিলাক চালোঁ। তো এতিয়া মানে কি, একেবাৰে এই চাওক, ফাইনেলি জেগাটো আহি পালোঁ। এইটো গোটেইবিলাক আহি ভাল লাগি আছে। তো এতিয়া এইফালে যাম। এতিয়া আমাৰ লগৰবিলাকে ইয়াতে আপোনাৰ গা চা ধুই ল'ব, ধুনীয়া জেগা। চ' ফুৰিব বিচাৰিছিলোঁ, পৰাটো নহ'লে আৰু, জেগাটো ইমান ঠিক নহয়। চ' আহি আছোঁ, চাওক এইবিলাক। আৰু এইফালে আপোনাৰ বহুত মানুহ আছে, আহিছে কিছুমানে মানে একদম খানা চানা খাব ইয়াতে। তো দেখাই দিম মই, চাই থাকক। আমি ইয়াতে মানে ৰেডি, অলপ গা চা ধুই ঠাণ্ডা কৰি লওঁ, তাৰপিছত ওপৰৰ ফালে উঠি যাম। সেইফালে আপোনালোকক দেখাই দিম ক'ত কিমান কেনেকুৱা বহুত মানুহ আহিছে, আছে, চাওক। কি ধুনীয়া লাগি আছে পানীৰ হেৰিটো, পানী কাৰেণ্টটো বেছি অলপ। এই চাওক, পানীৰ কিমান কাৰেণ্ট এইটো আহিছে। চ' এইবিলাক ইয়াতে ফিল্ডৰ ওচৰত কিমান মানুহ আছে, চাওক। এইবিলাক গোটেইবিলাক আহিছে ইয়াতে। আপোনাৰ চববিলাক নদীৰ ওচৰতে খানা চানা খোৱাৰ কাৰণে প্ৰগ্ৰেম বনাইছে। বেলেগ বেলেগ জেগাৰ পৰা আহিছে মানুহ, চববিলাক আহি আছে, চাওক।